এই অকণমান আগত শুই উঠি চিধা চাদৰ ওপৰত গৈছে আৰু এতিয়া ভাবিছোঁ এপাক দৰ্জাখন লক কৰি থৈ যাওঁ এইটো কাৰণ ধুনীয়া ৰ'দ দি আছে এইফালে অকণমান ঠাণ্ডা দিনৰ ৰ'দটো ল'ব লাগে নিজৰ স্বাস্থ্যৰ কাৰণে সেইকাৰণে ভাবিছোঁ অকণমান ময়ো ৰ'দ লওঁগৈ আৰু আজি মঙলবাৰ এতিয়া এইকেইদিন আমি অলপ টাইমৰ অভাৱৰ কাৰণে ভিডিঅ' দিব পৰা নাছিলোঁ যোৱাটো মঙলবাৰে এটা ভিডিঅ' বনাইছিলোঁ কিন্তু মোৰ এডিটিং কৰিবলৈ সময় নোহোৱাৰ কাৰণে ভিডিঅ'টো মই আপলোড কৰা হোৱাই নাই আজি আকৌ মঙলবাৰ পালেহি চাওঁ এডিটিং কৰিব টাইম পাওঁ নে নাপাওঁ এইকেইদিন পাৰ্লাৰটো কাষ্টমাৰ হৈ আছে ময়ো যথেষ্ট ব্যস্ত হৈ আছোঁ এখেতৰতো সময়ে নাই ভিডিঅ' এডিটিং কৰিবলৈ ৰ'দ দিছে ডাঙৰ সেইকাৰণে ভিডিঅ' আপলোড কৰিব পৰা নাই এইকেইদিনা মানে ব্লগ দিব পৰা নাই কালিতো এটা চুইট ডিছ ৰেচিপি দিছোঁ দেখিছে চাগে আপোনালোকে চাইছে কেনেকুৱা পাইছে জনাব কমেণ্ট কৰি আৰু এইজন ওলাইছেনে নাই জানো ওলাইছে এইজন ৰ'দৰ পাই একো দেখাই নাই পাইছে নাই সেয়া দেখিছে ৰ'ব দেই দেখিছেনে নাই মই নিজে দেখা নাই ৰ'দ পৰি আছে পূৰা দেখিছেনে নাই জানো ধৰিব পৰা নাই ব্ৰাইটনেছটো বঢ়াই লওঁ ৰ'বা সেইজন দেখা পাইছে জালুক সেইদিনাখিনি এইখিনি জালুক আনি শুকুৱাই মেলি সেইখিনি মিক্সিত দিলে আকৌ এইখিনি পৰহি দিনা আনিছে আনি এতিয়া ওপৰত আহি জালুক শুকুৱাই আছে জালুক লেলো জালুক জালুক শুই উঠিছে মোক ধোৱাই নাই কিন্তু আৰু ৰ'দডাল দেখি চাগে ভাবিছে ন একদম পূৰা দুপৰীয়া হ'ল বুলি নাই হোৱা বেছি সময় 10টামান বাজিছে ন 10টামান বাজিছে কিন্তু বহুত ডাঙৰ ৰ'দ দিছে ভাল লাগিছে এনেকুৱা ঠাণ্ডা দিনত এনেকুৱা ৰ'দবোৰ লৈ ভাল লাগি সেইকাৰণে ঘৰ বনাই আছে এইটো দেখা পাইছে ঘৰ বনাই আছে পূৰা চাউণ্ড আহি আছে আৰু আমাৰ ভিডিঅ' ষ্টাৰ্ট কৰাই নাই নহয় হা ষ্টাৰ্ট কৰোঁ আৰু আজিৰ দিনটো কি কি কৰোঁ নকৰোঁ সকলোখিনি আপোনালোকক দেখুৱাই থাকিম আৰু আপোনালোক সকলোকে আমাৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ তেন্তে ব'লক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ এই চাৰ্মি জালুক থুকা দেখাই দি ফালে দিয়া দেখিছে নাই কিমান ধুনীয়া জালুকৰ থুকা দীঘল চালিয়া হৈছে আৰু বস্তু এটা দেখাম দেই আপোনালোকৰ ৰ'ব এইফালে এটা বিল্ডিং বনাই আছে দেখিছে গোটেই মাটি দম উঠাই থৈছে আৰু আমাৰ ক'ত গ'ল মাতটো আহি আছে মানুহজন এইফালে প্ৰেছাৰ কুকাৰ ভাল কৰা মানুহ এজন আহি আছে পুৰা আজিকালি চাউণ্ড চিষ্টেম লগাইহে ঘূৰে একদম কৈছে প্ৰেছাৰ কুকাৰ আমি যে আগতে সেই ঘৰটো দেখিছে যে সেইটো ঘৰত আছিলোঁ সেইটো ঘৰ একেবাৰে হেৰিয়ত আছিলোঁ গ্ৰাউণ্ড ফ্ল'ৰত আছিলোঁ এতিয়া আমি আছোঁ এইটো ঘৰত আৰু এইটো হৈছে বগা বগা যে এইটো দেখিছে বগা ৰঙা সেইটো হৈছে আৰ্মি কেম্প এইটো পাহাৰ খানাপাৰা পাহাৰ ন এইটো নহয় এইটো বতাহগুলি পাহাৰ বহুত ভাল লাগে আৰু এইজন মানুহজন দেখা পাইছে গছখিনিৰ পৰা আঁৰ হৈ গ'ল আজিকালি এই যে নাই বাইকত পূৰা এনেকৈ চাউণ্ড ছিষ্টেম দি লৈছে সেইজন আঙুলিটো এদি পাগল আছে তুমি আৰু আমি যে য'ত আছোঁ নহয় সঁচাকৈ জেগাটো বহুত ভাল লাগে ন ভিউটো এবাৰ ধুনীয়াকৈ দেখাই দিম ৰ'বা দেই ওপৰৰ পৰা এনেকৈ কি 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 অঁ এইজোপা যোৱাবাৰ ঢেৰ আম চুৰ কৰিলোঁ আমি বহুত আম খালোঁ এইজোপা আমাৰ একদম ওচৰতে একদম সেই ইফালৰ মানুহঘৰ আম একদম এইডোখৰত আমাৰ এইফালে বেছি লাগে মানে আমি য'ত থাকোঁ আৰু আমাৰ এইডোখৰ জেগাটো চাওক না কিমান ধুনীয়া লাগে চাদৰ ওপৰত অহাৰ লগে লগে কি ধুনীয়া ভিউ ৰাতিপুৱা যে সেই পাহাৰটো যে দেখিছে মোৰ হাতৰ আঙুলিটো ক'লৈ গ'ল এই পাহাৰটো যে দেখিছে ৰাতিপুৱা পাহাৰটো ন বহুত ধুনীয়া লাগে একদম কুঁৱলী পৰি থাকে ন কিমান ধুনীয়া লাগে ইয়াত থাকি এইডোখৰত বহুত ভাল লাগে অ' জিন জিন ব'লা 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 পটাপট কি নালাগে নালাগে দৰ্জা খোলা দৰ্জা খোলা এতিয়া 2টাই বাজিলে মই অলপ পাছত পাৰ্লাৰলৈ যাম যোৱা কথা নাছিলে কিন্তু মোৰ কাম এটা আছে কালি ছোৱালী এজনীয়ে ফোন কৰি থৈছিলে আজি স্পা কৰিব আহিব গতিকে যাম আৰু তাই 4টা-5টামান বজাত আহিব চাগে মই ভাত পানী খাই অলপ পাছত পাৰ্লাৰলৈ যাম আৰু এতিয়া স্পৰ্টিংটো পিন্ধি লৈছোঁ এতিয়া খাম ভাত আৰু এইফালে আমাৰ বেলকনিত এখন বেডশ্বীট দিয়া আছে নহ'লে ইফালে ল'ৰা কেইটামান থাকে ডাইৰেক্ট মানে এইফালে দেখি থাকি ভিতৰতে সেইকাৰণে আমাৰ এখেতে এইফালে বেডশ্বীট এখন মেলি থৈ দিছে বেলকনিত আৰু তেওঁ আছে বৰ্তমান কিটচেনত কিবা বনাই আছে মই গা ধুলোঁ কাপোৰ ধুলোঁ ঘৰৰ কাম বন কৰি মেলি আজৰি হ'লোঁ আমাৰ এজনী কি বনালা বনাই হৈ গ'ল হা এইফালে এটা মাছ অকল ফ্ৰাই কৰি আছে মই মানে ফ্ৰাই মাছ খাই বহুত ভাল পাওঁ সেইকাৰণে তেওঁ নাখায় ফ্ৰাই মাছ সেইকাৰণে অকল এটা ফ্ৰাই মাছ আছে আৰু এখন কেনেকৈ কি জোল আৰু এইফালে আছে আমাৰ বেক কেমেৰা কৰি ভালকৈ দেখুৱাই আছোঁ কেনেকুৱা লাগিছে তোমাক তুমি দেখাবৰ কাৰণে মই সজাই মেলি থৈ দিছোঁ ধুনীয়াকৈ দেখিছে আলু পালেং জোল
ভিডিঅ' কৰি আছোঁ কাৰণে ধুনীয়াকৈ সজাই থৈ দিছে ভাল লাগিছে ভাঙন মাছ তাৰপাছত আলুটো বইল কৰি লৈছোঁ আৰু পালেংটো একদম মিক্সিত দি পূৰা পানী নিচিনা কৰি লৈছোঁ আৰু পূৰা পেষ্ট বনাই মজাকৈ বনাইছোঁ ৰেচিপিটো দিম এদিন ন খাবলৈ বহুত ভাল লাগে আমি এনেকৈ প্ৰায় খাই বিৰাট থাকোঁ ধুনীয়া লাগে ভাঙন মাছৰ লগত এনেকৈ পালেং আৰু আলু জোল ভিডিঅ' কৰিবলৈ সময় নহ'ল উৎপাতকৈ ময়ো কামত লাগি থাকিলোঁ এখেতৰ ভাত বনোৱাত লাগিলে ভিডিঅ' কৰা নহ'ল আৰু বেলেগ এদিন দিম ন ৰেচিপি খাই লওঁ নেকি কৰা পাপৰ এখন বনোৱা এইফালে গেছটো জ্বলি আছে মাছটো কাঢ়ি পিনে পাপৰ এখন বনোৱা অথনি 2-3 বজাতে পাৰ্লাৰ যোৱা মানুহ এনেকুৱা এলেগি নহয় তাৰপাছত বিচনাত পৰি টোপনি গুচি গ'ল শুই থাকিলে এতিয়া পূৰা 5টামান বাজিছে এতিয়া দোকান যাব ওলাইছে পূৰা উন্নতি কৰিব আৰু মোৰ কাষ্টমাৰ এতিয়া আহিম কৈছে আকৌ মই ফোন কৰিলোঁ কেইটাত অহা কথা আছিলে 3টামানত অহা কথা আছিলে 3-4টাত তাৰপিছত তাই টাইমটো কেঞ্চেল কৰিলে 6টাত আহিম কৈছে এতিয়া 5টা বাজিছে এতিয়া মই ধুনীয়াকৈ ষ্টাইলটো কৰি লৈ পাৰ্লাৰলৈ যাওঁ তাৰপাছত পাৰ্লাৰ গৈ যাবলৈ আহিব লাগে একচুৱেলি আজি মঙলবাৰ দিনটোত আমাৰ বন্ধই থাকে বাৰু পাৰ্লাৰ তথাপিও কোনোবাই যদি কাষ্টমাৰে ফোন কৰে বিশেষ কাম থাকিলে তেতিয়া কেতিয়াবা যোৱা হয় আৰু গৈ থাকোঁ আৰু ন কি ব'লা জল্দি ব'লা এতিয়া যাওঁ পাৰ্লাৰলৈ পাৰ্লাৰ যোৱাৰ আগতে আহোঁগৈ এপাক চাদৰ ওপৰৰ পৰা ৰাতিপুৱা যে জালুকখিনি যে ৰ'দত দিছিলোঁ সেইখিনি এতিয়া সুমিয়াই থৈ যাওঁ পুৰা মেলিছা জালুকখিনি আনি লওঁ জালুকখিনি আনি সুমিয়াই লওঁ আৰু তাৰ পাছতে আমি যাম আগফালৰ লাইটটোত দিয়া পাৰ্লাৰলৈ চলো সেইকেইদিনৰ নিচিনা তেনেকৈ থাকিলে মানে আকৌ তিতি যাব আকৌ পুৱাই কৰ্ট হৈ থাকিব এতিয়া আহি আছোঁ চাদৰ ওপৰত এওঁ কৈছে জালুকখিনি বহুত কম দেখিছোঁ কিয় বা চৰাই তৰাই নিচে নিব সুধিছে ধৰিব নোৱাৰি চৰায়ে জালুক খাই চাগে ন নিবও পাৰে হেল্ল' ফ্ৰেণ্ডছ মই বৰ্তমান পাৰ্লাৰৰ পৰা আহি ঘৰ পাই গ'লোহি আহি পোৱা অলপ সময় হ'ল আহি পাই লৈ আজি মাছ লৈ আহিছিলোঁ আমি পাৰ্লাৰৰ পৰা আহোঁতে এখেতে শ'ল মাছ দেখি ৰ'বই নোৱাৰিলে শ'ল মাছ লৈ আহিলোঁ আৰু লগতে আজি আকৌ পালেং লৈ আহিছোঁ ৰাতিপুৱা যে আপোনালোকক কৈছিলোঁ পালেঙৰ লগত বনোৱা মাছৰ ৰেচিপিটো কেতিয়াবা শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ এতিয়াই শ্বেয়াৰ কৰি দিওঁ যিহেতু আমি এতিয়া আকৌ সেই মাছ আৰু পালেঙে খাব লৈছোঁ এইফালে আছে আমাৰ শ'ল মাছ আৰু এইফালে পালেংখিনি মিক্সিত দি ৰাখিছোঁ এখেতে মিক্সিত দিলে আৰু এতিয়া কেনেকৈ বনাওঁ আপোনালোকক দেখুৱাই থাকিম চাই থাকিব ভিডিঅ'টো একেবাৰে শেষলৈকে ন আৰু কোনোবাই যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লওক আমাৰ বাইদেউ একদম ধুনীয়াকৈ পূৰা নিমখ আৰু হালধি বহুত দিছা তুমি একো নাই দিয়া হ'ব আৰু এইখিনি পালেং জুচ আৰু এয়া এখেতৰ মাছ ফ্ৰাই কৰা হৈ গ'ল আৰু এইফালে আমাৰ মাথাটো এনেকৈ বনাই লোৱা হ'ল এইফালে তেল দিলে এখেতে কেৰাহীত এতিয়া বনাম পালেং শাকৰ লগত মাছ এতিয়া আমি ইয়াতে দিম ইয়াত আছে 2টা বিলাহী পিঁয়াজ আদা নহৰু আৰু আছে 2টা জলকীয়া ন ইমানে আছে সেইটো পেষ্ট বনাই লৈছোঁ শুকান জলকীয়া ধৰিব পাৰিছে চাগে এয়া পেষ্ট বনাই লৈছোঁ আৰু এইফালে আমাৰ কেৰাহী গৰম হৈ গৈছে এতিয়া আমি ইয়াতে বিলাহী পিঁয়াজ আদা নহৰু আৰু জলকীয়াৰ পেষ্টটো দি লৈছোঁ আৰু এইখিনি ধুনীয়াকৈ অকণমান সময়ৰ কাৰণে ভাজি ল'ম ইয়াৰ কেঁচা গোন্ধটো যোৱালৈকে আৰু এয়া দেখিছে আমাৰ মছলাখিনিৰ পৰা অকণমান তেল এৰিছে আৰু কেঁচা গোন্ধটো প্ৰায় গৈছে সেইকাৰণে এতিয়া আমি ইয়াতে দিছোঁ অকণমান ধনিয়া পাউডাৰ আৰু অকণমান জিৰা পাউডাৰ আৰু এই গোটেইখিনি ধুনীয়াকৈ আমি এবাৰ লৰাই লৈছোঁ আৰু হেতাখন যিহেতু পালেঙৰ পেষ্টটো তেখেতে ৰাখি দিলে সেইকাৰণে হেতাখনতো পালেং লাগি আছে অকণমান আৰু এতিয়া আমি ইয়াতে দিছোঁ প্ৰয়োজন অনুসৰি নিমখ আৰু হালধি এতিয়া আমি গোটেইখিনি ভালদৰে আকৌ এবাৰ লৰাই লৈছোঁ আৰু তাৰ পাছতে এতিয়া আমি ইয়াতে অকণমান পানী দি আকৌ অকণমান সময়ৰ কাৰণে ভাজি ল'ম যাতে মছলাখিনিৰ পৰা ধুনীয়াকৈ তেলটো ওলাই আহে আৰু আমাৰ এতিয়া এয়া মছলাখিনি ধুনীয়াকৈ ভজা হৈ গ'ল আৰু ইয়াৰ পৰা অকণমান তেল ওলাই আহিছে দেখা পাইছে এতিয়া আমি ইয়াতে দি দিছোঁ পালেঙৰ পেষ্টটো আৰু এতিয়া এইখিনিও আমি অকণমান সময়ৰ কাৰণে এনেদৰে ভাজি ল'ম আৰু এয়া আমাৰ এতিয়া পালেং শাকখিনি অকণমান সময় ভজা হৈ গ'ল আৰু দেখা পাইছে ইয়াৰ কালাৰটো চেঞ্জ হৈ আহিলে আৰু ইয়াৰ যিটো কেঁচা গোন্ধ হয় সেই গোন্ধটো নোহোৱা হ'ল আৰু এতিয়া আমি ইয়াতে 3টা কেঁচা জলকীয়া দুফাল কৰি দি দিছোঁ আৰু তাৰ পাছতে দি দিছোঁ ইয়াত অলপমান পানী আৰু আমি এতিয়া এইখিনি ঢাকন লগাই হাই ফ্লেমত উতল আহিবলৈ দিম
তো এয়া দেখিছে আমাৰ এতিয়া এইখিনি ধুনীয়াকৈ উতলি আহিলে আৰু এতিয়া আমি ইয়াতে দি দিম মাছ কেইপিচ আৰু মাছ কেইপিচ দিয়াৰ পিছত আমি আকৌ ঢাকন লগাই এইখিনি 10-15 মিনিটমান সময়ৰ কাৰণে উতলিবলৈ দিম হাই ফ্লেমত। আৰু এয়া দেখিছে কমেও 15 মিনিটমান উতলোৱাৰ পাছত আমাৰ এয়া মাছৰ কাৰি ৰেডি হৈ গ'ল আৰু এতিয়া আমি ইয়াতে দি দিছোঁ ঘন ঘনকৈ কাটি লোৱা ধনিয়া আৰু তাৰ পাছতে দি দিছোঁ আধা চামুচ জালুকৰ গুড়া। এইখিনি জালুক যে আমি নিজেই কিনি আনি ঘৰতে বইল কৰি যিখিনি আমি শুকুৱাই পিনে মিক্সিত পিচি লৈছিলোঁ সেয়া হয়। তাৰ দি দিছোঁ আধা চামুচ আৰু আমাৰ এয়া মাছ আৰু পালেঙৰ কাৰি ৰেডি হৈ গ'ল।